নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইনগাইডৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত অহা 16 তাৰিখৰ পৰা হ'ব লগা গুণোৎসৱৰ সম্বন্ধে এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, এইখন হৈছে মৰিগাঁও জিলাৰ ডি অ' বাইদেউৱে মৰিগাঁও জিলাৰ অন্তৰ্গত বি এম চি তথা ডি পি অ' আৰু এম আই এছ কোঅৰ্ডিনেটৰসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি। ইয়াৰ ছাবজেক্টটো হৈছে ৰিগাৰ্ডিং ইছ্যু অফ কুৱেশ্যন পেপাৰ্ছ এক্সামিনেশ্যন মেটেৰিয়েলছ এণ্ড ৰিচিপ্ট অফ ফিল্ড আপ অ' এম আৰ ফৰ গুণোৎসৱ 2023। এই চিঠিখনৰ মূল কথাটো হৈছে যে অহা 13 ফেব্ৰুৱাৰী 2023 তাৰিখে মৰিগাঁও জিলাৰ ডি অ' অফিচত দিনৰ 10 বজাৰ পৰা 11 বজালৈ অ' এম আৰ চিট আৰু এক্সামিনেশ্যন অন্যান্য মেটেৰিয়েলসমূহ প্ৰদান কৰা হ'ব। সেইকাৰণে তেওঁলোকক ৰিচিভ কৰিবৰ কাৰণে কোৱা হৈছে। ইয়াত বিদ্যালয় প্ৰধানসমূহৰ কাৰণে এটা গুৰুত্বপূৰ্ণ কথা কৈছে, যেতিয়া তেওঁলোকে এই অ' এম আৰ চিট আৰু অন্যান্য এক্সামিনেশ্যন মেটেৰিয়েলসমূহ লাভ কৰিব তেতিয়া তেওঁলোকে নিজা তত্বাৱধানত অৰ্থাৎ সম্পূৰ্ণ নিৰাপত্তাত আৰু গোপনীয়তা অৱলম্বন কৰি এই অ' এম আৰ চিট আৰু অন্যান্য এক্সামিনেশ্যন মেটেৰিয়েলসমূহ ৰাখিব লাগিব। আৰু ইয়াত আৰু এটা কথা উল্লেখ কৰিছে যে এই ফিল্ড আপ যিদিনাখন গুণোৎসৱ অনুষ্ঠিত হ'ব সেই ফিল্ড আপ অ' এম আৰসমূহ গুণোৎসৱ অনুষ্ঠিত হোৱা দিনাখনেই বিদ্যালয়সমূহে চি আৰ চি চিক জমা দিব লাগিব। আৰু বিদ্যালয়সমূহৰ পৰা চি আৰ চি চিয়ে এই অ' এম আৰসমূহ লাভ কৰাৰ পাছত সেই একেদিনাখনে চি আৰ চি চিসকলে এই অ' এম আৰ চিটসমূহ ব্লকত জমা দিব লাগিব। তাৰপাছত ব্লকৰ পৰা জিলা পৰ্যায়লৈ পঠাব লাগিব 19 ফেব্ৰুৱাৰী 2023 তাৰিখে আৰু জিলাৰ পৰা ৰাজ্যিক পৰ্যায়লৈ পঠাব লাগিব 21 ফেব্ৰুৱাৰী 2023 তাৰিখে। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক জনালোঁ। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।